तो hey guys, welcome back to the another video. So বনিবনিসকল আজিৰ ভিডিওটো বিশেষ গুৰুত্বপূৰ্ণ কিয়নো আমি যদি অনলাইন মাধ্যমত এক্সাম দিব লাগে অৰ্থাৎ BA BCom BSc 6 সেমিষ্টাৰৰ ছাত্ৰ-ছাত্ৰীৰ বাবে তো অনলাইন মাধ্যমত এক্সাম দিয়াৰ কাৰণে যি বস্তু লাগে সকলোখিনি আলোচনা কৰিছো আমি হেইসমূহ ভিডিও মোৰ চেনেলত আপোনালোকে পাব যে এনসাৰ কেনেকৈ লিখিব লাগিব কেনেকৈ PDF বনাব লাগে বা অনলাইন সাবমিট কৰিব নোৱাৰিলে কেনেকৈ অফলাইনত সাবমিট কৰিব লাগে সো তাৰ বাবে যি নীতি নিয়ম হেইসমূহ সকলো মানে আলোচনা কৰি দিছো অলৰেডি কিন্তু এতিয়া এটা কথা হল যে সকলোৱে কমেন্ট কৰি কৈ আছে মানে বহুত কেজনে কমেন্ট কৰিছে দাদা আমি অনলাইন এক্সাম দিয়াৰ ক্ষেত্ৰত কোনটো ওয়েবসাইটত ভিজিট কৰিব লাগিব বা কোনটো ওয়েবসাইটত গৈ আমি কোৱেশ্চনসমূহ ডাউনলোড কৰিব লাগিব বা কোড আমি PDF টো হেৰি আপলোড দিম আৰু লগতে কিছুমান বন্ধু-বান্ধৱীসকল আছে এনেকুৱাও কৈছে যে দাদা আমি অনলাইন মাধ্যমত এক্সাম দিয়াৰ ক্ষেত্ৰত কি এপছ ডাউনলোড কৰিব লাগিব তো ভাবিলো যে বহুতে মানে কনফিউজ হৈ আছে ওয়েবসাইটত হেৰি ভিজিট কৰি এক্সাম দিব লাগিব না এপছ ডাউনলোড কৰি আপোনালোকে এক্সাম দিব লাগিব তাৰ বাবে এটা পৃথককৈ ভিডিও বনাই আপোনালোকক কোৱাটো বেছি ভাল তো লৈ আহিলো আৰু আপোনালোকে চাই থাকক ভিডিওটো আৰু ভিডিওটো আৰম্ভ কৰাৰ আগত এটা অনুৰোধ মিষ্টাৰিয়াছ এক্সম ইউটিউব চেনেলটো এতিয়ালৈকে যদি সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰিব এনেকুৱা এডুকেশ্যন ৰিলেটেড গুৰুত্বপূৰ্ণ ভিডিওসমূহ মই লৈ আহো তো প্লিজ সাবস্ক্ৰাইব কৰিব তো বলক আজিৰ ভিডিওটো আৰম্ভ কৰো তো বন্ধুসকল অনলাইন মাধ্যমত এক্সাম দিয়াৰ ক্ষেত্ৰত প্ৰথমে আপোনালোকক কৈ দিছো যে কোনো ধৰণৰ এপছ বা সফটওয়্যাৰ ডাউনলোড কৰিব নালাগে আপোনালোকে নিজৰ মোবাইলত যদি ক্ৰোম ব্ৰাউজাৰ আছে ক্ৰোম ব্ৰাউজাৰটো লাগিব আৰু যদি নাই ডাউনলোড কৰি ল'ব তো ক্ৰোম ব্ৰাউজাৰটো আপোনালোকে ডাইৰেক্ট ওপেন কৰি ল'ব সো মই ইয়াতে ওপেন কৰি আছো ক্ৰোম ব্ৰাউজাৰটো ক্ৰোম ব্ৰাউজাৰত আহাৰ পিছত আপোনালোকে ইয়াতে গুৱাহাটী ইউনিভাৰ্চিটি সাৰ্চ কৰিব তো ইয়াতে মই গুৱাহাটী ইউনিভাৰ্চিটি সাৰ্চ কৰিলো তো গুৱাহাটী ইউনিভাৰ্চিটি আপোনালোকে ক্ৰোম ব্ৰাউজাৰত সাৰ্চ কৰিব সাৰ্চ কৰাৰ পিছত আপোনালোকে কি কৰিব অলপ স্ক্ৰল কৰিব স্ক্ৰল কৰাৰ পিছত আপোনালোকে ইয়াতে চাওক যে guwahati.ac.in যেটো ওয়েবসাইট হেতু ওয়েবসাইটত যাব লাগিব আপোনালোকে তো এইটো গুৱাহাটী ইউনিভাৰ্চিটি অফিচিয়েল ওয়েবসাইট হয় তো এইটোত আপোনালোকে ভিজিট কৰিব তো এতে মই ভিজিট কৰিলো আৰু এটো মই ডেস্কটপ মোড এই কাৰণে বনোৱা নাই যেহেতু আপোনালোকে মোবাইলতে এক্সামটো দিব সো মোবাইলত যেনেকৈ থাকে হেনেকৈ আপোনালোকক খুবহু দেখাই আছো তো ইয়াতে আপোনালোকে অফিচিয়েল ওয়েবসাইটত ভিজিট কৰিলে কৰাৰ পিছত আপোনালোকে ইয়াতে চাওক যে তলফালে স্ক্ৰল কৰিলে ইয়াতে প্ৰথমে আপোনালোকে ইয়াতে চাওক যে ইয়াতে গো এক্সামিনেশন 2020 আছে কমেন্সিং ফ্ৰম 29 সেপ্টেম্বৰ সে ইয়াতে আপোনালোকে এটা ক্লিক কৰিব সো ইয়াতে মই ক্লিক কৰিলো তো বন্ধুসকল এইটো পেজত আহাৰ পিছত আপোনালোকে ইয়াতে চাওক যে ইয়াতে প্ৰথমে দি আছে আন্ডাৰ গ্ৰেজুৱেট এক্সামিনেশন 2020 BA BCom BSc 6 সেমিষ্টাৰ এক্সামিনেশন তাৰ পিছত ইয়াতে দি আছে পোষ্ট গ্ৰেজুৱেট এক্সামিনেশন 2020 আৰু তাৰ তলত দি আছে এডমিশন এহুম তো এইখন পেজত আপোনালোকে প্ৰথমে যেটো চাই আছে আন্ডাৰ গ্ৰেজুৱেট যদি আপোনালোকে BA BCom BSc কৰি আছে আপোনালোকে ইয়াতে ক্লিক কৰিব তো ইয়াতে মই আপোনালোকক ক্লিক কৰি দেখাই আছো ইয়াতে আন্ডাৰ গ্ৰেজুৱেট BA BCom BSc তো ইয়াতে মই ক্লিক কৰিলো তো ক্লিক কৰাৰ পিছত ইয়াতে চাওক যে এছে স্ট্যান্ডাৰ্ড অপাৰেটিং প্ৰসিডিউৰ সব যেটো আছিল হেতু ইয়াতে দি আছে যিদিনা এক্সাম হ'ব হেদিনা কিন্তু এইসমূহ নাথাকে হেদিনা এই পেজটো অলপ বেলেগ হ'ব কিন্তু এইটো পেজতে আহিব লাগিব আপোনালোকে তো বন্ধুসকল এইখন পেজত আপোনালোকে এক্সামৰ দিনা আহিব লাগিব আৰু এইখন পেজত আহাৰ পিছত আপোনালোকৰ মোবাইলত যেটো হেৰি ইউজাৰ আইডি আৰু পাসওয়াৰ্ড দিব সেই ইউজাৰ আইডি আৰু পাসওয়াৰ্ডটো ইয়াতে লগইন কৰা এটা অপচন আহিব তো ইয়াতে লগইন কৰি ল'ব আৰু লগইন কৰাৰ পিছত আপোনালোকৰ যি কোৱেশ্চন আছে সেই কোৱেশ্চনটো পাব আৰু প্ৰথমে আপোনালোকে কোৱেশ্চনটো ডাউনলোড কৰি ল'ব ডাউনলোড কৰি কেনে আপোনালোকে লিখিব আৰু লিখাৰ পিছত আকৌ আপুনি এইটো পেজত আহিব লাগিব অৰ্থাৎ এইটো ওয়েবসাইটত আহিব লাগিব আর পিছত আকৌ লগইন কৰি আপোনালোকে সেই যে আপোনালোকৰ এনসাৰ অৰ্থাৎ আপোনালোকৰ যি PDF বনাব সেই PDF টো আপোনালোকে এতে আপলোড কৰিব লাগিব তো এতিয়া হেইবিলাক অপচন দিয়া নাই 29 তাৰিখৰ পৰা সেই অপচনসমূহ দিয়া হ'ব তো আশা কৰো আপোনালোকে বুজি পালে কোনটো ওয়েবসাইটত আহিব লাগিব আৰু কেনেকৈ কি কৰিব লাগিব তো এটা আহি আপোনালোকে কোৱেশ্চন ডাউনলোড কৰি এক্সামসমূহ দিব লাগিব লগতে আকৌ কৈছো যে আপোনালোকৰ কোনো ধৰণৰ এপছ ডাউনলোড কৰিব নালাগে আপোনালোকে ডাইৰেক্ট ওয়েবসাইটত ভিজিট কৰিব লাগিব তো এই আছিল ভিডিওটো যদি ভিডিওটো ভাল লাগিছে লাইক এন্ড শেয়াৰ কৰিব আৰু মিষ্টাৰিয়াছ এক্সম ইউটিউব চেনেলত নতুন আহিলে সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব তো আজিলৈকে মানে বাই জয় অসম Too many thoughts on my mind, I can't sleep at night, so I just keep writing. I don't need no help, I don't need opinions, so don't waste my time then. I just been living online, my city don't show me no love and that's fine. Fuck local radio stations, I got more plays than all of these rappers.